কব লাগিব বছৰৰ যিটো দ্বিতীয়মান সেই দ্বিতীয়মানে ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ সমান্তৰালকৈ ৰহাটো তাণ্ডৱ সৃষ্টি কৰিছিলে। বৰ্তমান মই ৰহা সমষ্টিৰ অন্তৰ্গত বান বিধ্বস্ত দক্ষিণ জেগাল পঞ্চায়তত উপস্থিত আছোঁ আৰু মোৰ খতিয়কগৰাকীয়ে দক্ষিণ জেগাল পঞ্চায়তৰ বৰ্তমানৰ পৰিৱেশটো দেখুৱাই আছে। এইসকল লোক হৈছে ৰহা সমষ্টিৰ অন্তৰ্গত দক্ষিণ জেগাল পঞ্চায়তৰ বাসিন্দা। এই ৰহাৰ দক্ষিণ জেগাল পঞ্চায়তৰ প্ৰায় প্ৰতিটো পৰিয়াল বছৰৰ যিটো দ্বিতীয়মান তাণ্ডৱৰ কবলত পৰিছিলে। তেওঁলোকে নিজৰ আপোন ঘৰখন বা খেতি বাতি সকলো হেৰুৱাবলগীয়া হৈছিলে। তাৰ পাছত চৰকাৰৰ ফালৰ পৰা যি সাহাৰ্য দিছে সেই সাহাৰ্যৰ পৰা বঞ্চিত হোৱাৰ প্ৰতিবাদ অভিযোগ তুলি তেওঁলোকে আজি এই ৰহা সমষ্টিৰ অন্তৰ্গত দক্ষিণ জেগাল পঞ্চায়তত উপস্থিত হৈ পঞ্চায়ত কাৰ্যালয়টো ইতিমধ্যে তলা লগোৱা দেখিবলৈ পোৱা গৈছে আৰু মোৰ খতিয়কগৰাকীয়ে ইয়াৰ পৰিৱেশটো দেখুৱাইছে। এইটো হৈছে ৰহা সমষ্টিৰ অন্তৰ্গত দক্ষিণ জেগাত পঞ্চায়তৰ মূল কাৰ্যালয়লৈ সোমোৱা প্ৰৱেশদ্বাৰ। এই প্ৰৱেশদ্বাৰত ইতিমধ্যে এইসকল বান বঞ্চিত লোকে তলা লগোৱা দেখিবলৈ পোৱা গৈছে আৰু এইসকল বান বিধ্বস্ত লোক বা সাহাৰ্যৰ পৰা বঞ্চিত লোকসকলে তেওঁলোকে বিভিন্ন আঁচনিৰ পৰা বঞ্চিত হোৱাৰ অভিযোগ তুলি আজি এই ৰহাৰ দক্ষিণ জেগাল পঞ্চায়তত উপস্থিত হৈ বিভিন্ন প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰা দেখিবলৈ পোৱা গৈছে। তেওঁলোকে বিভিন্ন প্ৰতিবাদী শ্লোগান ইতিমধ্যে আওৰাইছে বা পঞ্চায়ত কাৰ্যালয়টো ইতিমধ্যে তলা লগাই দিছে। বহুসংখ্যক লোক আছে, মই তেওঁলোকৰ মন্তব্য লোৱাৰ চেষ্টা কৰিম। এইটো কি ক'ব? হয়, আপোনাৰ বান পীড়িত অঞ্চলৰ ৰাইজৰ কাৰণে যিটো 3,800 টকা আমাক চৰকাৰে অলৰেডি দিছিলে সেই টকাটোৰ পৰা আমাৰ বহুতখিনি মানুহে বঞ্চিত হৈ আছে। গতিকে আমাৰ এটাই জানো, আমাক দক্ষিণ জেগাল পঞ্চায়তটো উচিত তদন্ত কৰি এই বিমুখ হোৱা মানুহখিনিক যাতে অতি সোনকালে এই বস্তুখিনিৰ পৰা প্ৰাপ্যৰ পৰা বঞ্চিত নকৰি প্ৰত্যেকেই যাতে এই পইচাটো পাই পেলাই অকণমান বান পীড়িত মানুহখিনিয়ে যাতে অকণমান চলা ফিৰাত আমাৰ সুবিধা হয়, মই সেইটোহে অনুৰোধ কৰিছোঁ। আমাৰ এই পঞ্চায়তটোত বহুত দুৰ্নীতি হৈছে আৰু দালাল ৰাজ বহুত হৈছে। গতিকে কোনে কামখিনি কৰিছে সেই দালালখিনিক ইয়াৰ পৰা উফৰাই পেলাই আমাক ইয়াত সত্য শুদ্ধ মানুহ আমাৰ অফিচত বহুৱাবৰ বাবে মতাৰ বাবে মই উচিত তদন্ত কৰিবলৈ ওপৰৰ মানুহখিনিক অনুৰোধ জনাইছোঁ। আৰু যিগৰাকী জে পি চি বাইদেউ আছিলে, বাইদেউ মুন্মী হাজৰিকা, তেখেতে আজিৰ দিনটোত অন ডিউটিত তেখেতৰ মোবাইল আমি মাৰি আছোঁ, মোবাইল ছুইচ অফ। গতিকে তেখেত যদি জগৰীয়া নহয় প্ৰকৃততে আজি আমাৰ জনসাধাৰণখিনি কিয় আপোনাৰ অফিচলৈ নাহিলে তেওঁ অন্তত আমি ফোনটো পাব লাগিছিল। গতিকে মোবাইলটো কিয় ছুইচ অফ আমাক তাৰ প্ৰত্যুত্তৰ আমাক ওপৰ মহলাই যাতে তেওঁক ফোন কৰি পেলাই আমাক এই কামখিনি তথ্যখিনি দিয়ে আৰু আমাক কামখিনি কৰাত যাতে আমাক কৃতাৰ্থ কৰে। কিমান পৰিয়ালে আপোনালোকে প্লাবিত হৈছিলে? ইয়াতে আপোনাৰ দক্ষিণ জেগাৰ প্ৰায় 1400 ওপৰত মানুহ প্লাবিত হৈছে। 3,800 টকাটো কিমান পাইছে? 3,800 টকাটো আপোনাৰ প্ৰায় 800 মান মানুহে পাইছে। 800 মান মানুহ হয় ধন্যবাদ আপোনাক। এতিয়া দেখিবলৈ পোৱা গৈছে এনেদৰে এই পঞ্চায়তটোৰ অন্তৰ্গত প্ৰায় 3,800 লোক বানৰ কবলত পৰিছিলে, কিন্তু এই পঞ্চায়তৰ অন্তৰ্গত প্ৰায় 800 লোকেহে এই 3,800 টকা পোৱাৰ অভিযোগ তুলি আজি এই ৰহাৰ দক্ষিণ জেগাল পঞ্চায়তত এই প্ৰতিবাদী লোকসকলে উপস্থিত হৈ বিভিন্ন প্ৰতিবাদী শ্লোগান আওৰোৱা সমান্তৰালকৈ এই পঞ্চায়ত কাৰ্যালয়ত যিটো মূল দুৱাৰ তাত তলা ওলোমাই প্ৰতিবাদ সাব্যস্ত কৰা দেখিবলৈ পোৱা গৈছে।